তো রাজেশন কিমান মৰম লগা তো হৈ পৰে বাহ মৰম লগা জনি হৈ পৰে ফাস্ট জলা লগে লগে এক্সপ্ৰেশন চেঞ্জ হৈ গল আজি বগা হ'ব লাগিছে হয় বাৰু তো রাজ এফালে আমাৰ উদিতদা আছে উদিতদা এটা চিন্তা আছে যে মায়াৱতী ৰাণী ওলাব লগা আছে তাকে অকমান চিন্তা চলি এটো কি আ এটো ভুম ভুল বেয়াখিনি বাছি একোলা ল'ব আৰু ধন্যবাদ একোলা ল'ব ন বোলো বাবলুদা আহিছে আমাৰ ফলঙনি একদম মৰম ককাইদেউ বাবলুদা বাকী আপোনালোকে জানে যে বৰা এভাগ নৰ বৰা হ'লে ন আপুনি বাকী এইজনে বাবু বাবু যে সকলে কৈ থাকে ভিডিঅ'ত লিখি থাকে এইজনে মেকআপটো চাওক কি ধুনীয়া মাৰিছে এইজন আৰ্টিষ্ট ভাওনা চাবানা চলি যাবা ভাওনা চাম ভাওনা চাম নমস্কাৰ অন্য এটা ভাওনা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তাকে আজি ঢেৰ আমাৰ তপন আছে আৰু ভাগৱত আছে ৰাইজ নমস্কাৰ এই চন্দনা যাব তো ৰাইজ তাকে ওলাইছোঁ আজি অকামলৰ ফালে আছে আৰু কাৰ ঘৰত ভাওনা আছে কৈলে চিনি পাবই আৰু জনপ্ৰতিনিধি মৃণাল শইকীয়া দেৱৰ ঘৰত একেবাৰে তাত লগ পাম তো ৰাইজ আহি পালোহি আৰু একদম বহুত দৰ্শক হ'ব আজি গম পাই গ'লোঁ পৰিৱেশটো দেখুৱাম বাৰু মই বাকী গোটেই ৰাস্তাত একদম গাড়ী ভিৰ মানে যথেষ্টখিনি অতিথি আছে তো দেখিলে বন্ধুসকল এয়াই পৰিৱেশ তো ৰাইজ তাকে শেষলৈকে চাই থাকিব ভাওনা বিৰাট ধুনীয়া হ'বলৈ গৈ আছে আমাৰ গোলাঘাটৰ ভাল নামী যিসকল প্ৰতিযোগিতাত শ্ৰেষ্ঠ পোৱা ভাৱৰীয়া তেওঁলোক আহিছে আৰু সুশান্ত দাহাতি আহিছে কোন কোন আহিছে দেখুৱাম বাৰু সবিশেষ আৰু নাটখন আজি হৈছে মৎস্য অৱতাৰ গতিকে ভাৰ্গৱ গতিকে আমি তাৰ ষ্টেণ্ড লগাই মেলি ৰেডি হওঁ লাইভ দিওঁ নে কি কওঁ চাওঁ আৰু এই ভাগতে আজি ভাওনা হ'ব দেখিছেনে কিমান ধুনীয়াকৈ ষ্টেজ ওখকৈ তৰি দিছে বাকী আমি চুৰিয়াতিয়া পিন্ধি ৰেডি হওঁগৈ দেই ৰাইজ তো ৰাইজ আজি যিহেতু দুহাৰত মানে আমাৰ বাবুল্লা আছে বাবুল্লা মেইন এওঁলোকৰ গোষ্ঠীটোৰ নাম হৈছে ইন্দ্ৰধনু সাংস্কৃতিক গোষ্ঠী বাকী বহুত দিনৰ আগতে এই ক'ত আমি পাব্লিক হেল্থ অফিচত ভিডিঅ' কৰিছিলোঁ আপোনালোকে চাইছিল বাকী এওঁলোক ধুনীয়াকৈ সাজু হৈছে বাবুলা আগলৈ হওক অকণমান বাবুলাই ক'ব ধুনীয়াকৈ আজি ভাওনাভাগৰ বিষয়ে অকণমান কৈ দিয়ক হয় হয় আজি আমাৰ খুমটাই সমষ্টিৰ মাননীয় বিধায়ক শ্ৰদ্ধাৰ মৃণাল কুমাৰ শইকীয়াৰ ডাঙৰীয়াৰ তেখেতৰ মাতৃবিয়োগৰ আদ্য শ্ৰাদ্ধৰ উপলক্ষে আজি মৎস্য অৱতাৰ নাটভাগ তেখেতৰ আত্মাৰ সদগতিৰ অৰ্থে আগবঢ়াইছে গতিকে সকলোকে আপোনাৰ আমাৰ চেনেলৰ জৰিয়তে চাবলৈ বাবে উপভোগ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু এই ধুনীয়া ধুনীয়া ভিডিঅ' আগলৈ দি আছে আপোনালোকে ইয়াক সঁহাৰি জনাব আৰু আপোনালোকে ইয়াৰ পিছত আমাৰ দেখিবলৈ পাব আমি আমাৰ যিখিনি ভাৱৰীয়া আজি অভিনয় কৰিব ইয়াক দৰ্শক দেখিবলৈ পাব সকলো চাই থাকিব আকৌ লগ পাম ধন্যবাদ দিয়ক একদম শুভেচ্ছা জনাইছোঁ দেই চবকে বাকী এই আমাৰ ডেকা ল'ৰাসকল আছে দিয়া আৰু এইফালে বিতুপন দা আছে মৃণাল শইকীয়া ডাঙৰীয়াৰ ভাগিনী আছে ন অঁ আজি আমাৰ আইতাৰ আদ্য শ্ৰাদ্ধৰ দিনা যি আগ ভাওনা আগবঢ়াইছে সেয়া শিল্পীসকল দেখিছে আপোনালোকে আগ পালেহিয়ে গতিকে সকলো ৰাইজকে অনুৰোধ জনাইছোঁ ধুনীয়াকৈ ভাওনা উপভোগ কৰক আৰু এখন সুন্দৰ ভাওনা উপভোগ কৰিবলৈ পাব আশা ৰাখিছোঁ গতিকে আৰু বিশেষ নাই আৰু সেয়াই আৰু কি ক'ম আৰু এইখিনিতে আমাৰ চেনেলৰ তৰফৰ পৰা আইতাৰ আত্মাৰ সদগতিৰ কাৰণে আমি এইখিনিতে অকণমান প্ৰাৰ্থনা জনাইছোঁ আপোনাৰ ৰাইজ আমাৰ ফলঙনিৰ ফালৰ পৰা আজি যথেষ্ট আহিছে যথেষ্ট আমাৰ ভাৱৰীয়াসকল আহিছে এইজন আহিছে ৰাইজ চিনি পাইছেনে তাৰপৰা আমাৰ কিৰণ আছে আমাৰ তপন আহিছে গম পায় তাৰপৰা আমি এইজন আহিছে ৰাইজ আজি কোনটো ভাৱ পৰিছে ইন্দ্ৰ দেৱতাৰ ইন্দ্ৰ হা বাবু আহিছে এইজন চাওঁ বাকী এয়াই ৰাইজ মেকআপ হৈ আছে ধুনীয়াকৈ বোলো বাবলুদা আহিছে আমাৰ ফলঙনি একদম মৰম ককাইদেউ বাবলুদা বাবলুদা সত্যপদ ভাও গাই কিবা ক'বনে কৈ দিয়ক ধুনীয়াকৈ দেখাৰ আজি আমাৰ শ্ৰী শ্ৰদ্ধাৰ বিধায়ক মহোদয় খুমটাই সমষ্টিৰ মাতৃৰ পৰোপ্ৰাপ্তি হোৱাত আজি আদ্য শ্ৰাদ্ধৰ দিনা তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে স্থানীয় ইন্দ্ৰধনু সাংস্কৃতিক গোষ্ঠীৰে মৎস্য অৱতাৰ নাটভাগী কৰিব তাতে আমি সত্যবোধৰ চৰিত্ৰটো কৰিম চাব দেৱৰাজা চেনেলতে ভাওনাভাগ থাকিব আমাৰ উদীপ্ত বিদ্যুৎ সুশান্ত দাদু সকলো আহিছে আমাৰ ফলঙনিও আছোঁ কেইটামান চাব ৰাইজে ভাল পাব বুলি ভাবিছোঁ আৰু ইয়াৰ চেনেলটো আগুৱাই দিব ভাল পাব আৰু থেংক ইউ আৰু ৰাইজ এফালে আমাৰ প্ৰকাশ দা আছে প্ৰকাশ দা মোৰ ভিনীয়ে হয় বাৰু মৎস্য অৱতাৰত ব্ৰহ্মা চৰিত্ৰটো বিৰাট ধুনীয়াকৈ কৰে বাকী বহুত দিনৰ মূৰত লগ পাইছোঁ হয় হয় বহুত দিনৰ মূৰত লগ পাইছোঁ তোমাক বহুত দিনৰ মূৰত ভাওনাও কৰিছোঁ পায় অলপ বতৰটো বেয়া মাত চাতবোৰ বেয়া হৈ আছে তথাপিতো
কইবলৈ ওলাই আহিছো ভাল লাগিছে লগৰ গুটেখিনিকে পাইছো অ আজি গুটেখিনি আজি প্ৰায় আছে তো ভাল পাব সাব চেনেলটো ন বন্ধ হ'ব মানা হে ওলাই ৰেডি হলে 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 প্ৰায় 8 বজাতে হ'ব বুলি কৈছে তো তাই ভালে ৰাইছ আমাৰ নাৰদৰ ওপৰত আমাৰ বিদ্যুৎ দা বিদ্যুৎ ওলাই মেকআপ কৰি আছে ধুনীয়াকে বাকী এজন কোন আহিছে এজনে পইচা ল'ব লাগিব বাকী এইফালে মেকআপ চলি আছে ৰাইছ কাৰে ভাল এইবিলাক আমাৰ বহুত দিনৰ মই সুশান্ত দাক লগ পাম পামকৈ আজি একদম দহুমন কাটি কৰি আহিছোঁ আজি মিলিছে আৰু বাকী ভালে আছে ন মানুহজন কথা পাতিম বাৰু লাহেকৈ তাৰ এইফালে সূত্ৰধাৰ ৰেডি হৈ আছে ধুনীয়াকৈ নামটো বিশ্ব ন হাই বঢ়িয়া হ'লেই আৰু আজৰি হৈছে এইফালে মহাকালত আজি মহাকালৰ এইজন ককাইদেউ ভাগ আছে আপোনাৰ পৰিচয়টো ধুনীয়াকৈ কৈ দিয়ক হয় মোৰ নাম অৰিন্দম শইকীয়া মই আহিছোঁ ইয়াত আজি মহাকাল গাবলৈ মৎস্য বটানাত সকলোকে লগ পাইছোঁ ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে এইজন আছে ভুজংগ আপুনি ভুজংগ ভুজংগ হয় আপোনাৰ পৰিচয়টো মোৰ পৰিচয় জিন্তু হাজৰিকা সকামলুৱা ইয়াৰে ন ইয়াৰে হয় ধুনীয়াকৈ ওলাই ৰেডি হ'ল চাওঁ মেকআপ কৰি থকা ল'ৰাজন হাই বঢ়িয়া তৰাইছে এফালে মহাদেৱত মহাদেৱৰ ৰূপত আমাৰ নবীন কাইদেউ ধুনীয়াকৈ ৰেডি হ'লে আৰু আজি সোনকালে ভাওনা হ'ব ন আজি আপোনাৰ চাৰে আঠটা বজাত সোনকালে এতিয়া আঠটা বাজিছে ৰাইজ মেকআপ কৰি আধা আধি হ'লেই আপোনাৰ ঘৰ ইয়াতে মোৰ ঘৰ ইয়াতে বঢ়িয়া ভাল লাগিছে তোমাক লগ ধন্যবাদ তোমাৰ আহিছা ভাল লাগিছে হয়নি উপস্থাপনবিলাক ভাল আগবাঢ়ি ভুলখিনি কৈ দিব খালি আৰু এতিয়া দেৱৰাজ সেইটো ভুল হৈছে মানে আমাৰ কি হৈছে ইংৰাজী ভাষাটো সোমাই পেলাই মাজত অসমীয়া কথা অকণ খেলি মেলি হৈছে তাকে চেষ্টা কৰি আছোঁ অকণমান পূৰা অসমীয়া ক'বলৈ দিয়ক ওলাব ধন্যবাদ ধন্যবাদ তো ৰাইজ এইফালে আমাৰ উদিত দাদা আছে উদিত দাদা এটাই চিন্তা আছে যে মায়াৱতী ৰাণী ওলাবলৈ আছে তাকে অকণমান চিন্তা তাকে তো ৰাইজ গম পায় আপোনালোকে মৎস্য পথাৰত আমাৰ উদিত দাদাই ধুনীয়াকৈ হয়দত্ত ভাওটো গায় আৰু গোলাঘাটত মানে আৰু একদম ৰজনজনে থকা এজন মানুহ সকলোৱে প্ৰিয় দিয়ক বাকী ঠিকে আছে বাকী ঠিকেই আছোঁ সকলোৱে ভাল লগ পাম আজি ভাওনাখন মানে বিৰাট উৎফুল্লিত হৈ আছে আমাৰ খুমটাই সমষ্টিৰ বিধায়ক শ্ৰদ্ধা মৃণাল শইকীয়া ডাঙৰীয়া ঘৰত আজি ভাওনা চাব সকলোৱে ভাল পাব বাকী ভাইটি চেনেলৰ যোগেদি আৰু ভুল বেয়াখিনি বাচি একোলা ল'ব আৰু ধন্যবাদ বাকী দিয়ক ৰাইজ আৰু দেখুৱাই আছোঁ পৰিৱেশ আৰু যথেষ্ট ব্যক্তি মানে সাজু হ'বলৈ আছে অলপ ব্যস্ত হৈ আছে দিগদাৰ হয় যিহেতু তো ৰাইজ এইফালে দেখিছেনে ৰঙা ৰঙা লালমোহন লৈ এইকেইদিন ছোৱালী ধুনীয়াকৈ চাহ দি আছে বাকী এজন আছে ককাইদেউ দিয়ক চাহ অকণ খাই লওঁ দিয়া ন দিয়ক দিয়া দিয়া চাহ অকণ দিয়া তাৰ এইফালে আমাৰ একদম মৰমৰ সুশান্ত দা আৰু তাকে পিছত বোলো ল'ৰালৈ হ'ব পাৰে কেনে বোলো অকণমান কথা পাতি লওঁ দুইজনে তাকে আহিছোঁ বহুত দিনৰ মূৰত লগ পাইছোঁ লগ পাম পামকৈ পোৱাই হোৱা নাই প্ৰথমতে সকলোলৈকে সেৱা আগবঢ়াইছোঁ আজি ভাওনা আছে আমাৰ খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াদেৱৰ ঘৰত তেখেতৰ মাতৃৰ বিয়োগ হোৱা আজি এঘাৰ দিন হৈছে আৰু আজি নাট কৰিবলৈ আহিছোঁ মৎস্য পথাৰ পৰিচালনা কৰিব আমাৰ অকামলুৱাৰ বাবুল্যাই তাকে আশীৰ্বাদ কৰিব সকলোৱে আৰু তেখেতৰ মাতৃৰ আত্মাই যে শান্তি পায় তাৰে কামনা কৰিলোঁ আৰু তেওঁৰ চেনেলটো আগবাঢ়ি গৈ আছে আৰু আগবাঢ়ি যাওক চেনেলটো চাওক সকলোৱে ভিডিঅ' খুব সুন্দৰ সুন্দৰ ভিডিঅ' দিয়ে ভিডিঅ'ৰ লগতে এনেকৈ ব্লগো দিয়ে ভাওনা ভিডিঅ' দিয়া দিওঁ আজিকালি দিছোঁ দিছে আগতে দিয়া নাছিলে বাৰু আগতে ব্লগ আছিলে আজিকালি দিয়ে ভাল লাগে চাই আৰু আশীৰ্বাদ কৰিব ল'ৰাটোকো বহুত দিনৰ মন মই চবতে আপোনালোকৰ মনত আছে নাই তাত যে আলু বাইদ যে ফুল বাইদ চাইছিলোঁ যে একেখিনি প্ৰায়ভাগ একেখিনি আৰু মানে একেখিনি আছে একেখিনি আছে দিন হ'ল তাত কৰা প্ৰায় দুবছৰমান বেছি হ'লেই ন তাকে বহুত দিন কৰাও নাই বাৰু মই চবতে আজি কৰিবলৈ ওলাইছে কি হয় দিয়ক ঠিক আছে ভাল লাগিলে তৰা আইছ মানুহজন কেনেকুৱা লাগে আপোনালোকে জনাব একদম মানে সাংঘাতিক ব্যক্তিত্ব এজন ব্যক্তিত্ব এটা লৈ আছে আৰু তেখেতৰ পৰা আমি শিকিবলগীয়া বহুত আছে ইমান ইমান ধুনীয়াকৈ কয় কথাবোৰ দিছেনে আৰু খং তাক মই দেখাই নাই বাৰু মানে কি ক'ম আৰু জানেই আপোনালোকে যিসকলে লগ পাইছে বাকী সুশান্ত দাক যিসকলে ভাল পায় ভিডিঅ'টো প্লিজ এবাৰ শ্বেয়াৰ কৰি দিব ধুনীয়াকৈ কমেণ্ট এটা কৰি দিব তো ৰাইজ এইজন আছে আমাৰ দাদুদা আৰু দাদুদাৰ কথা কি ক'ম আৰু ৰাইজ
লক্ষ্মী বুলি ক'লে একদম আৰু বাকী ঠিকে আছে হা কি চলি আছে ধুনীয়া বাকী স্বাস্থ্য পাতি ভালে আছে বৰ্তমান লৈকে মাও ৰাইজ সুখী সুখী লাগিছে হকত বাকত হৈছে ধুনীয়াকৈ ঘাম চামৰ কথা আছে নহয় আৰু কিতাপটো আহিলেহে ধৰক ধৰক আমাকো অকণমান নাৰী নিচিনা নাৰী হ'বলৈ চেষ্টা কৰোঁ এখন মঞ্চত যিহেতু সেইটো কাৰণে ব্যৱহাৰ কৰোঁ মই আপোনাৰ কাইলেনৰ ব্যৱহাৰ কৰোঁ পেকৰো ব্যৱহাৰ কৰোঁ মিচকৰিপ ব্যৱহাৰ কৰোঁ বাকী কত আছিলে ঘৰ ঘৰ মোৰ কাকডোঙা কাকডোঙা গোলাঘাট ডিষ্ট্ৰিকে অলপ দূৰ আছে পাই যথেষ্ট দূৰ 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 আমাৰ এই প্ৰশান্ত বাঁহী বাটক সিহঁতৰ ঘৰ ফালে নেকি সিহঁতৰ ঘৰ পৰা সিহঁতৰ ঘৰ পৰাও 5 কিলোমিটাৰমান হ'ব হয় নেকি একদম আমাৰ মোৰ বন্ধা ৰেল ষ্টেচনৰ ফালে দিয়ক ওলাই আছে ৰেডি বৰ দিগদাৰ দিলোঁ বাকী এইফালে মায়াৱতী ৰাণী চাগে ন আপোনাৰ পৰিচয়টো দেখোন মই প্ৰথম লগ পাইছোঁ লিখা লাগিছে প্ৰথম আগতে পাইছোঁ কথা পতা পাইছে ন মোৰ নাম জান কলিতা বাকী আজি এয়া ওলাই আছে ওলাই আছে বহুত বাকী আছে বাৰু বহুত বাকী আছে দিয়া ওলাব দেই ঠিক মই ফাইনেল লুকটো দেখাম তো ৰাইজ এইফালে আমাৰ গুটি আহিছে অম্লান এইটো একদম মৰমৰ ভাই বাকী এইফালে মামা আহিছে চৰকাৰী মামা এই কিহৰ কথা তো ৰাইজ এইফালে চৰকাৰী মামা আহিলে বাকী এইফালে চব দৰ্শক পূৰা ভৰি গ'ল আজি চাউণ্ডত আছে এওঁলোক হে ব্ৰ তো ৰাইজ এইফালে চাউণ্ডত এইজন ধুনীয়াকৈ মিলাই গৈ হৈ গ'ল চাগে ন এই বঢ়িয়া আৰু চাউণ্ডৰ নাম হৈছে পঞ্চসুৰ বঢ়িয়া আৰু এইফালে আছে লাইটত এইকেইজন তো ৰাইজ এইফালে জ্যোতিষমান ল'ৰাই খুলিব যাব ন এইফালে আমাৰ ফলমণি জোঁৱাই এটা আহিছে চাওঁ ৰাইজ আমি যিহেতু ভাওনাৰ লগত জড়িত তথাপিও মানে বহুত মানুহ বহুত শিল্পীক বহুত মানুহক আমি লগ পোৱা নাই এতিয়ালৈকে মানে ভিডিঅ'ৰ আগত দেখি থাকোঁ বাকী আপোনালোকে জানেই যে বৰা এভাগ নৰ পৰা হ'লে ন আপুনি বাকী এইজনে বাবু বাবু যে সকলোৱে কৈ থাকে ভিডিঅ'ত লিখি থাকে এইজনে আজি ফাইনেলি লগ পাই গ'লোঁ আজি আপোনালোকৰ চিটিং আহিছে ন বঢ়িয়া দিয়ক লগ পাই ভাল লাগিলে দেই ঠিক আছে ৰাইজ এইফালে ব্ৰজা আৰু ত্ৰিভুজা বহি আছে ব্ৰজা কোনজন আপুনি অঁ সেইজন অঁ মেকআপটো চাওক কি ধুনীয়া মাৰিছে সেইজন আৰ্টিষ্ট ৰাইজ এইফালে অগ্নি ৰেডি হৈ গ'ল আমাৰ কিৰণ এইফালে আমাৰ দেৱেন্দ্ৰ একদম মোৰ লগৰে ল'ৰাটো ইয়াৰ নামটো গৌতম আৰু ইয়াক মানে কি ক'ম ৰাইজ এইকেইদিন দিনে দিনে লাঠুৱা হৈ গৈ আছে এইকেইদিন পেটো বাঢ়িছে গালো ফুলিছে হয়নে হা কেনে লাগিছে অনুভৱ কৰে অনুভৱ ভাল লাগিছে দেই আমি সকলো আহিছোঁ বিভিন্ন দেশৰ পৰা আহিছোঁ তাকে ভাওনা কৰিম আজি শ্ৰদ্ধা আপোনাৰ তোমাৰ এম এল এ মৃণাল শইকীয়া ডাঙৰীয়া ঘৰত আছে ভাওনা মৎস্যপতা বাবুলাহানা দোহাৰ কৰিব ধন্য আমাৰ বাবলুদা আছে তপন আছে আমাৰ কিৰণ মই তেনেকৈ বহুত আছোঁ ভাল লাগিব মুখখন কৰে নালাগে অঁ
আমাৰ উদিতটা কিবা এটা হুদি লৈ মই নকও কিমান বাৰ গালে আজি লাগে এ না জান দে এ হিসাব নাই না ভালে মানে কি হৈছে হিসাব নাই কৰা বহুত বেছি নাই গাবো কিন্তু গাইছে যথেষ্ট গাইছে মই মন নাই গাইছো খালি কি হয় ইমান হিসাব নাথাকে নহয় দিলো হিসাব তো নাই রাখা কারণে না না থাকা রইল বহুত বেশি নয় এটা হিসাব গাইছো গাইছো দেহাই দিয়া লাগে গা আমার ভগবান দিয়া লাগে তারপর তো দাও না হাজি গাইছো ধুনিয়াকে রয়ে আছে মানে এই মুখা ভগা মানে বহু কষ্ট লিখে দেখো অলমান কষ্ট আছে দিনা হয় ন বই নামত গেলে আৰু বহুত কষ্ট হয় মানে একেলা খাই গাই থাকিলে অভাগ হৈ থাকে হ'ব তই যাব আমাৰ ৰঞ্জিত আহিলে ৰঞ্জিত আজি সত্যপতৰ মানে তোমাৰ মুখৰ আগত গুণ বখানিব নাপায় কিন্তু মানে ধৰা ৰাইজত ভাল কৈছে গতিকে সেইখিনি আৰু ভালকৈ মেইনটেইন কৰি চলিলে হ'ল এতিয়া ভাল লাগিছে বাকী আমাৰ দেৱৰাজ দাক আগবঢ়াই নিব আৰু সকলোৱে তো রাইজ আছে কিমান মরম লগা তো হয়ে পড়ে বা মরম লগা জনি হয়ে পড়ে মরম লগা জনি হয়ে পড়ে কি কৈছে কি কৈছে ক্লাসটো জ্বলাৰ লগে লগে এক্সপ্ৰেশ্যন চেঞ্জ হৈ গ'ল আজি বগা হ'বলৈ আছে যে মানুহজন মৰম লগা তৰাই যাবলৈ তপন তপন আজি যম ইয়াম হম বুলি তৰাই যাবলৈ দুহাৰ ধুনীয়াকৈ আৰম্ভ কৰিছে বাবলুদাই গুৰু স্মৰণ কৰি আছে ধুনীয়াকৈ আজি বোলে সমীৰণ দা আহিছে বাকী দেখিছে দৰ্শক কিমান ধৰি গ'ল দেখিছেনে পূৰা ভৰি গ'ল এইফালৰ পূৰা ভুল হৈ গ'ল এইফালৰ পূৰা ভুল হৈ গ'ল দেখিছেনে জয় গুৰু সৰ্বগুণা কৰ জাকিৰি নাহি কেও পামহে জয় গুৰু শংকৰ জয় গুৰু শংকৰ জয় গুৰু শংকৰ হে তৰা যেবলৈ আইতা দুগৰাক ইমান ধুনীয়াকৈ বহি আছে দিছেনে মানস চাবলৈ তই ধুনীয়া ল'ৰা আহিছে হয় হয় এই ভাওনা চাবানে চলি যাবা কোৱা হা ভাওনা চাবানে চলি যাবা ভাওনা চাম ভাওনা চাম দেই চিধা কথা আৰু ভাওনা চাম এইবোৰ ছোৱালী ছোৱালী ধান্দা কৰি লাভ নাই ন তাকে এয়া ৰাইজ ভাওনা আৰম্ভ হৈ গ'ল গোটেই ভাওনাখন ৰেকৰ্ড কৰিম ৰাইজ সিদ্ধান্ত ল'লোঁ কাৰণ লাইভ দিবলৈ ইয়াত নেটৱৰ্ক নাপায় তৰাই চেবুৰে ভাৱৰীয়া মন দিছেনে কি ধুনীয়া হাঁহি এটা লৈ আছে তাৰ মামা চৰকাৰী মামা আৰু সেয়াই ৰাইজ খুব ভাল লাগে মানুহখিনি লগ পালে এনেকৈ হাঁহি থাকিব লাগে সদায় এনেকৈ ধুনীয়াকৈ থাকিব লাগে আমাৰ মাজতো থাকিব লাগে মানে সকলো ভাৱৰীয়া মানে এনেকৈ স্বাস্থ্যৰ যতন ল'ব লাগে আৰু সেয়াই আৰু হেল্ল' মামা সেইফালে সুশান্ত দা ওলাইছে ধুনীয়াকৈ কৃষ্ণ নাৰায়ণৰ ওপৰত দিছেনে কিমান ধুনীয়া লাগিছে আৰু বহুত দিনৰ মই যিহেতু চাবলৈ পাইছোঁ সুশান্ত বহুত মনটো ভাল লাগিছে আপোনাৰ মানুহ আৰু এইফালে ৰাইজ গোটেই সম্পূৰ্ণ ভাৱনা ৰেকৰ্ড কৰা হৈছে আপোনালোকে চাব পাৰিব ধুনীয়া ব্রহ্মাণ্ডর আমি সুস্থ
দেখিলে এফালে আমার দাদু গায়ে আজি লক্ষ্মী ভাও গাইছে তাৰাইছে আমাৰ অকমানে ৰাঙাটাক বিচাৰি আহিছে ৰাঙাটাক লাগিব হয়নে হা মাইনা আহি ওলালেহি ক'ত গ'ল মাইনা এইটো মাইনা আহি ওলালেহি আৰু এফালে সব ৰেডি হৈ গ'ল ৰাইছ ভাৱৰীয়াসকল সব বহি আছে আৰু ভাওনা চলি আছে মজাকে ৰাইজ এইফালে দিছে মায়াৱতী ৰাণী ধুনীয়াকৈ সাজি কাচি ৰেডি হৈ গ'ল আৰু এইফালে সৰস্বতী এইফালে দেখিছে মাৰ ভাতা হত্যপৰতা আৰু এইফালে ৰঞ্জিত হত্যপৰতা মন্দিৰ ধুনীয়াকৈ প্ৰৱেশ কৰিছে প্ৰবেশ এতিয়া মচলাব হৈছে যদিও মচলাভাগ ৰেডি কৰিছে আৰু ধুনীয়াকৈ এইভাগে মচলাভাগ দিছে দেখিছে ভাওনা আদায়াব হ'ল আৰু দুটামান চিনছ আছে আৰু সেইপিনে চাওক দৰ্শক দিছেনে যথেষ্ট দৰ্শক ভাল লাগিল কিবা পৰিৱেশটো বিৰাট মজা লাগিছে দেখিছে দৰ্শক দিছেনে ৰাইজ এইফালে আমাৰ সুশান্ত দা যিহেতু হয় গ্ৰীপ ওলাব ধুনীয়াকৈ মেকআপটো কৰি আছে মুখা ভাগ লগাই আছে মানে নিজে এই লৈ আহিছিলে নিজে হা হয়নে ৰাইজ এইফালে মৈশভাগ ওলাইছে ধুনীয়াকৈ আৰু ভাওনা শেষ হ'বই হ'ল আৰু এয়া হয়গ্ৰীৱৰ অৱতাৰ প্ৰভু নাৰায়ণৰ বাকী মানে লক্ষ্মী দেৱীয়ে যিহেতু হয়দত্তক মানে অমৰত্ব প্ৰদান কৰিছিলে যদিও মানে মানে একে একাৰৰ জীৱই মানে হত্যা কৰিব পাৰিব একেবাৰে অমৰত্ব হয় মানে সেয়াই ভাওনা শেষ হ'ব হ'ল তোরা যে ভাত খাই আছে আর আলু দিয়েছে মূলে আত্মম আহিছে আত্মম্বু আত্মম্বু এবলে এবলে এটা গুটি এবলে এটা গুটি এবলে সবাই ভাত খোৱা হৈ আছে আমি খাই লওঁ লাহে নিমখ জলকীয়া অকণ দিয়ক ওরা যাওঁগে সব ঘোরা ঘুরি গল লাহেকে যাওঁগে বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব চাবলৈ যদি বিচাৰে নতুন ব্লগ তো চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই যদি কৰি যাব তো আজিলৈ ভিডিঅ'টো ইমানটো সমাপ্ত মাৰিছোঁ বাই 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 কৰে বাই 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 একো দেখা নাই বাই বাই